নমস্কাৰ, ইউকেম ষ্টাডিলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আৰু এটা নতুন ভিডিঅ' লৈ তোমালোকৰ আগলৈ আহিছোঁ। আজিৰ এই ভিডিঅ'টোত ষষ্ঠমান শ্ৰেণীৰ সংস্কৃতৰ ষষ্ঠ পাঠ লোকমান্য তিলকৰ পাৰ্ট টু লৈ আহিছোঁ। আগতে ইয়াৰ পাৰ্ট ওৱানত অসমীয়া ভাঙনি দিয়া হৈছিল আৰু উচ্চাৰণখিনি দিয়া হৈছিলে। আজি ইয়াৰ প্ৰশ্নোত্তৰখিনি দিয়া হ'ব। বলো আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰত আছে, তিলকক কেশাং শিৰোমণি আছিল, মানে তিলক কিহৰ শিৰোমণি আছিল। তিলকহ দেশভক্তানাং শিৰোমণি আছিল, তিলক দেশভক্তসকলৰ ভিতৰত শিৰোমণি আছিল। তিলকেশ্বৰ জন্ম ক'ত হ'ব, তিলকৰ জন্ম ক'ত হৈছিল। তিলকেশ্বৰ জন্ম মহাৰাষ্ট্ৰ ৰাজ্যৰ ৰত্নাগিৰি জনপদস্য চিখলি নামকে গ্ৰামে হ'ব। তিলকৰ জন্ম মহাৰাষ্ট্ৰ ৰাজ্যৰ ৰত্নাগিৰি জনপদৰ চিখলি নামৰ গাঁৱত হৈছিল। তিলকেশ্বৰ কহ উদ্ঘোষ আছিল, তিলকৰ কি ঘোষণা আছিল। স্বৰাজ্যম অস্মাকম জন্মসিদ্ধ অধিকাৰ ইতি মন্ত্ৰস্য উদ্ঘোষক তিলক এব আছিল। স্বৰাজ্য আমাৰ জন্মসিদ্ধ অধিকাৰ, এই মন্ত্ৰৰ উদ্ঘোষক আছিল তিলক। তিলক কস্য পুস্তকস্য ভাষ্যম লিখত, তিলকে কি কিতাপৰ বাণী লিখিছিল। তিলক গীতায় উত্তম ভাষ্যম লিখত, তিলকে গীতাৰ উত্তম বাণীবোৰ লিখিছিল। দুই নম্বৰত আছে, ৰিক্তস্থানানি প্ৰয়তো, ৰিক্তস্থান পূৰ কৰা। তিলক ভাৰতৰ স্বতন্ত্ৰতা সংগ্ৰামস্য এক সেনানী সাহসী সেনানী আছিল। সহ ৰাষ্ট্ৰস্য অপূৰ্বা সেৱাম কৰো, তস্য জনক গংগাধৰ কুশল শিক্ষক আসিত। তিলকস্য বাল্যকাল সুখেন ন ব্যতীত, সংস্কৃতে অপি তস্য মহতি অভিরুচি আসিত। জনজাগরণায় তিলক গণেশোৎসবস্য প্রচারম অকরুত, অতহ তেন সহ লোকমান্য ইতি উপাধিনা বিভূষিত। তিন নম্বরত আছে, উদাহরণম অনুসৃত, লংলোকারস্য ক্রিয়পদস্য লোটলোকারে পরিবর্তনম কুরুত, অর্থাৎ লং লকাৰ অৰ্থাৎ অতীতকালত দিয়া আছে, লট লকাৰ মানে বৰ্তমান কালত নিব লাগে। যথা উদাহৰণ দিছে, আশিত অস্তি, অপাঠয়ত পাঠয়তী। মোৰ মতে এইটো পাঠয়তী হ'ব নালাগিছিল, কিতাপত পাঠয়তী দিছে, লট লকাৰত পৰ্ধাটোত পঠতীহে হয়, কিন্তু ইয়াত দিছে পাঠয়তী, পঠতী হ'ব লাগিছিল। ক নম্বৰত আছিল, অৱদত বদতি, অতেজত তজতি, অকৰোত কৰোতি, অভৱত ভৱতি, অলিখত লিখতি। বিপৰীত অৰ্থকান মিলায়ত, বিপৰীত শব্দ দিয়া আছে, এইখিনি মিলাব লাগে। স্বতন্ত্ৰতা পৰতন্ত্ৰতা সাহসী ভীৰু, উত্তমম অনুত্তমম কুশল অকুশল, কঠিনম সৰলম সুখেন দুখেন। এইখিনি আছিলে এই পাঠটোৰ থকা প্ৰশ্নোত্তৰ। মই অলপ স্পীডত কৈছোঁ কাৰণ সময় তোমালোকৰ বহুতৰে কম থাকে হাতত, সেইকাৰণে অলপ স্পীডত কৈছোঁ। তোমালোকে এইখিনি চাই ল'বা আৰু পঢ়ি ল'বা। যদি আজিৰ এই ভিডিঅ'টো চাই তোমালোকৰ ভাল লাগে, তেনেহ'লে লাইক আৰু বন্ধুবৰ্গক শ্বেয়াৰ কৰি দিবা। আৰু যদি কোনোবাই মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই, সাবস্ক্রাইব করে লবা আর কাছে থাকা বেল আইকনটো দবাই দিবা। তোমালোক সকলে ভালে কুশলে থাকিবা তারে কামনা করিলো, আর ভিডিওটি ইয়াতে সমাপ্ত করিলো। ধন্যবাদ।